লকাপথ অরূপ ডেকা আৰু অরূপ ডেকাৰ ঘৰখনত এতিয়া কান্দনৰ ৰোল উঠিছে আজি বিবাহৰ অভ্যৰ্থনা আছিল অরূপ ডেকাৰ 2 ফেব্ৰুৱাৰীত বিবাহ পাখত অরূপ ডেকা বিবাহ পাখত আবদ্ধ হৈছিল আৰু আজি বিয়াৰ অভ্যৰ্থনা অনুষ্ঠানৰ আয়োজন কৰা হৈছিল কিন্তু তাৰ পূৰ্বে অরূপ ডেকা এতিয়া জেলত আছে অরূপ ডেকা লকাপথ আছে আৰু ঘৰখনত এতিয়া কান্দনৰ ৰোল উঠিছে অতিথিক আপ্যায়ন কৰাৰ পূৰ্বে লকাপথ অরূপ ডেকা সকলোৱে জানে বন্দনা কলিতাৰ যি নৃশংস কাণ্ড সেই কাণ্ডটোৰ সৈতে সহযোগী আছিল অরূপ আৰু অরূপৰ আজি বিবাহৰ অভ্যৰ্থনা অনুষ্ঠানৰ আয়োজন কৰা হৈছিল কিন্তু তাৰ পূৰ্বেই লকাপথ আছে অরূপ ডেকা ঘৰখনে এতিয়া কান্দনত ভাগি পৰিছে অরূপ ডেকাৰ পত্নীয়ে কৈছে যে মোৰ স্বামীয়ে এনে কৰিব নোৱাৰে মই বিশ্বাস নকৰোঁ 2 ফেব্ৰুৱাৰীত বিবাহ পাখত আবদ্ধ হৈছিল অরূপ ডেকা আৰু আজি বিয়াৰ অভ্যৰ্থনা অনুষ্ঠানৰ আয়োজন কৰা হৈছিল সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছিল ঘৰখনে কিন্তু হয়তো ভবা নাছিল কোনেও যে এনেকুৱা এটা দিন দেখিব লগা হ'ব এইখন ঘৰে অতিথিক আপ্যায়ন কৰাৰ পূৰ্বেই অরূপ ডেকা লকাপলৈ গ'ল আৰু তাৰ পাছতে অরূপ ডেকাৰ পিতৃ অরূপ ডেকাৰ পত্নী সকলো শোকত ভাগি পৰিছে কান্দনত ভাগি পৰিছে সকলোবোৰ ঘৰখনত এতিয়া কেৱল কান্দনৰ ৰোল উঠিছে সমগ্র অঞ্চলজুৰি চাঞ্চল্য আৰু সমগ্র গুৱাহাটী মহানগৰীয়ে সমগ্র দেশ কঁপাই যোৱা যি ডাবল মাৰ্ডাৰ ঘটনা সংঘটিত হ'ল এই ঘটনাৰ পাছতে চাঞ্চল্য অব্যাহত আছে বন্দনা কলিতাৰ সৈতে এইজনী সহযোগী অরূপ ডেকাই কিদৰে নৃশংস কাণ্ডটো সংঘটিত কৰিছিল তাক লৈ চৰ্চা অব্যাহত আছে অৱশ্যে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে এই ঘটনা সংক্ৰান্তত অতিথিক আপ্যায়ন কৰিবলৈ নাপালে অরূপ ডেকাই এই জঘন্য কাণ্ডৰ সৈতে জড়িত হোৱাৰ অপৰাধত আৰক্ষীয়ে কৰায়ত্ত কৰিছে অরূপ ডেকাক ইতিমধ্যে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰা হৈছে বন্দনা কলিতাই কিদৰে আগষ্ট মাহতেই নৃশংস হত্যাকাণ্ডটো সংঘটিত কৰিছিল নিজ স্বামী আৰু শাহুৱেকক হত্যা কৰি কিদৰে মেঘালয়ত ডিছপ'জ কৰিছিল সকলোবোৰ ঘটনা আৰক্ষীয়ে ক্লু বিচাৰি পাইছে তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰখা হৈছে আৰু অরূপ ডেকা আছিল অন্যতম সহযোগী অরূপ ডেকাৰ আজি বিবাহৰ অভ্যৰ্থনা আছিল কিন্তু বিবাহৰ অভ্যৰ্থনা অতিথিক আপ্যায়ন কৰিবলৈ নাপালে অপৰাধী অরূপ ডেকাই বন্দনা কলিতাৰ সৈতে অপৰাধত সহযোগী হোৱাৰ বাবে আজি লকাপথ আছে এইগৰাকী অরূপ ডেকা আৰু তাৰ পাছতে অরূপ ডেকাৰ পত্নী অরূপ ডেকাৰ পিতৃ সম্পূৰ্ণ ঘৰখন এতিয়া কান্দনত ভাগি পৰিছে ঘৰখনত হঠাৎ অমনিখা নামি আহিল কোনেও হয়তো ভবা নাছিল যে অরূপ ডেকাই এনে এটা কাণ্ড সংঘটিত কৰিব পিতৃয়ে হয়তো বিশ্বাসেই কৰিব পৰা নাই এনে কাণ্ড যে হ'ব পাৰে তেওঁৰ পত্নীয়ে কৈছে যে মোৰ স্বামী এনে কৰিব নোৱাৰে আৰক্ষীৰ সন্মুখতো তেওঁ ভাষ্য প্ৰদান কৰিছিল সংবাদ মাধ্যমৰ সন্মুখতো তেওঁ ভাষ্য প্ৰদান কৰিছিল যে মই বিশ্বাস নকৰোঁ মোৰ স্বামীয়ে এনেকান্ত সংঘটিত কৰিব নোৱাৰে 2 ফেব্ৰুৱাৰীত বিবাহ পাখত আবদ্ধ হৈছিল সেই মাত্ৰ আৰু এইগৰাকী যুৱতী এতিয়া সম্পূৰ্ণৰূপে নিথৰুৱা হৈ পৰা দেখিবলৈ পোৱা গৈছে অতিথিক আপ্যায়ন কৰিবলৈ নাপালে আজি বিবাহৰ অভ্যৰ্থনা অনুষ্ঠানৰ আয়োজন কৰা হৈছিল কিন্তু সকলোবোৰ শেষ নিঃশেষ হৈ গ'ল এখন ঘৰত অমানিশা নামি আহিল হঠাৎ অরূপ ডেকাৰ পিতৃ সম্পূৰ্ণৰূপে কান্দনত ভাগি পৰিছে বাগৰি পৰা ঢলি পৰা দেখিবলৈ পোৱা গৈছিল এই দৃশ্যটো আপুনি দেখিবলৈ পাইছে অরূপ ডেকাৰ পিতৃ এইদৰে সম্পূৰ্ণৰূপে ঢলি পৰিছে মাটিত অরূপ ডেকাৰ পত্নীও এতিয়া কান্দনত ভাগি পৰিছে ঘৰখনত হঠাৎ অমানিশা নামি আহিল দুখ নাই অ মাই